নমস্কাৰ বন্ধু বান্ধৱীক, আজি আকৌ এবাৰ আপোনালোকৰ মাজত কিবা ইণ্টাৰেষ্টিং যিকে কুৱেশ্যন আনচাৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, মানুহৰ পিছতে সকলোতকৈ বুদ্ধিমান জীৱ বুলি কোনটো জীৱক জনা যায়? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক বান্দৰ, খ কুকুৰ, গ ডলফিন, ঘ মেকুৰী। ইয়াৰ উত্তৰটো হৈছে গ ডলফিন, যাক মানুহৰ পিছতে বুদ্ধিমান জীৱ বুলি জনা যায়। দুই নম্বৰ প্ৰশ্নটো হৈছে, সাপৰ মুখত কিমানটা দাঁত থাকে? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক 180টা, খ 200টা, গ 250টা, ঘ 280টা। বন্ধু বান্ধৱীসকল, আমাৰ চেনেলটো ছাবস্ক্রাইব আৰু ভিডিঅ'টো লাইক কৰি দিব। ইয়াৰ উত্তৰটো হৈছে খ 200টা, সাপৰ মুখত 200টা দাঁত থাকে। তিনি নম্বৰ প্ৰশ্নটো হৈছে, পাকিস্তান দেশত মুঠ কিমানখন ৰাজ্য আছে? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক 6খন, খ 7খন, গ 8খন, ঘ 10খন। ইয়াৰ উত্তৰটো হৈছে গ 8খন ৰাজ্য। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত প্ৰথম কৰোণা ভাইৰাছ ধৰা পৰিছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক কেৰেলা, খ ৰাজস্থান, গ দিল্লী, ঘ বিহাৰ। ইয়াৰ উত্তৰটো হৈছে ক কেৰেলা, ভাৰতবৰ্ষত প্ৰথম কেৰেলা ৰাজ্যত কৰোণা ভাইৰাছ ধৰা পৰিছিল। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, কৃষক দিৱস কোন তাৰিখে পালন কৰা হয়? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক 20 ডিচেম্বৰ, খ 21 ডিচেম্বৰ, গ 22 ডিচেম্বৰ, ঘ 23 ডিচেম্বৰ। ইয়াৰ উত্তৰটো হৈছে ঘ 23 ডিচেম্বৰ। ছয় নম্বৰ প্ৰশ্নটো হৈছে, ফল উৎপাদনত ভাৰতৰ স্থান কিমান? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক পঞ্চম, খ চতুৰ্থ, গ তৃতীয়, ঘ দ্বিতীয়। ইয়াৰ উত্তৰটো হৈছে ঘ দ্বিতীয়, ফল উৎপাদনত ভাৰতৰ স্থান হৈছে দ্বিতীয়। সাত নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ স্বাধীনতাৰ বাবে 15 আগষ্ট দিনটো কোনে বাছি উলিয়াইছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক লৰ্ড মাউণ্ট বেটেন, খ লৰ্ড কিলিং, গ লৰ্ড উইলিংডন, ঘ লৰ্ড ৱেভেল। ইয়াৰ উত্তৰটো হৈছে ক লৰ্ড মাউণ্ট বেটেন। আঠ নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে স্বাধীনতা দিৱসৰ দিনা ক'ত পতাকা উত্তোলন কৰে? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক তাজমহল, খ লালকিলা, গ যন্তৰ মন্তৰ, ঘ ইণ্ডিয়া গেট। ইয়াৰ উত্তৰটো হৈছে খ লালকিলা। আজি ন নম্বৰ প্ৰশ্নটো হৈছে, কোনখন সাগৰত এটাও মাছ নাই? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক এডিয়াটিক সাগৰ, খ পাৰস্য উপসাগৰ, গ মিত সাগৰ, ঘ আন্দামান সাগৰ। ইয়াৰ উত্তৰটো হৈছে গ মিত সাগৰ। দহ নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতীয় স্বাধীনতা দিৱসৰ ভাষণ পোন প্ৰথমবাৰৰ বাবে কিমান চনত টিভিত প্ৰচাৰ কৰিছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক 1982 চনত, খ 1985 চনত, গ 1990 চনত, ঘ 1995 চনত। ইয়াৰ উত্তৰটো হৈছে ক 1982 চনত। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো লাইক কৰি দিব। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, কম্পিউটাৰত কোনে প্ৰথমে অসমীয়া পুথি লিখি উলিয়াইছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক প্ৰদীপ কুমাৰ দত্ত, খ হীৰেণ বৰা, গ দিলীপ কুমাৰ দত্ত, ঘ নীপ দত্ত। ইয়াৰ উত্তৰটো হৈছে গ দিলীপ কুমাৰ দত্ত।
52 প্রশ্নটো হৈছে গুৱাহাটীত চলা প্ৰথমখন চিটি বাছৰ নাম কি আপোনাৰ অপচনসমূহ হৈছে ক জুৰণি খ উৰুলি গ বিয়লি ঘ কিৰিলি বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো ছাবস্ক্রাইব আৰু ভিডিঅ'টো লাইক কৰি দিব ধন্যবাদ ইয়াৰ উত্তৰটো হৈছে জুৰণি গুৱাহাটীত চলা প্ৰথমখন বাছৰ নাম হৈছে জুৰণি 53 প্ৰশ্নটো হৈছে কোনখন দেশত বগা ৰঙৰ হাতী আছে আপোনালোকৰ অপচনসমূহ হৈছে ক চীন দেশত খ ইটালী দেশত গ জাৰ্মানী দেশত ঘ থাইলেণ্ড দেশত ইয়াৰ উত্তৰটো হৈছে ঘ থাইলেণ্ড দেশত য'ত বগা হাতী পোৱা যায় 14 প্ৰশ্নটো হৈছে বাস্কেটবল খেলত এটা দলত কিমানজন খেলুৱৈ থাকে আপোনালোকৰ অপচনসমূহ হৈছে ক 4 খ 5 গ 7 ঘ 11 খেলুৱৈ ইয়াৰ উত্তৰটো হৈছে খ 5 খেলুৱৈ 15 প্ৰশ্নটো হৈছে ডাক্তৰ কে পদ্মৰঞ্জনে কিমানবাৰ নিৰ্বাচনত পৰাজয় হৈ বিশ্ব ৰেকৰ্ড কৰে আপোনালোকৰ অপচনসমূহ হৈছে ক 100 খ 130 গ 150 ঘ 170 ইয়াৰ উত্তৰটো হৈছে 170 16 প্ৰশ্নটো হৈছে ভাৰতবৰ্ষত প্ৰথম ক'ত কম্পিউটাৰ বনাইছিল আপোনালোকৰ অপচনসমূহ হৈছে ক মুম্বাই খ দিল্লী গ বেংগালোৰ ঘ মহাৰাষ্ট্ৰ ইয়াৰ উত্তৰটো হৈছে গ বেংগালোৰত 17 প্ৰশ্নটো হৈছে কোনখন দেশৰ এখন গাঁৱত পুৰুষ আৰু মহিলাই বেলেগ বেলেগ ভাষা কয় ক ভিয়েটনাম খ নাইজেৰিয়া গ ভাৰত ঘ জাপান ইয়াৰ উত্তৰটো হৈছে খ নাইজেৰিয়া নাইজেৰিয়া দেশৰ উবাং গাঁৱৰ পুৰুষ আৰু মহিলাই বেলেগ বেলেগ ভাষা কয় 18 প্ৰশ্নটো হৈছে মানুহৰ দেহৰ এটা কোষৰ জীৱনকাল কিমান আপোনালোকৰ অপচনসমূহ হৈছে ক 8 খ 10 গ 11 ঘ 15 ইয়াৰ উত্তৰটো হৈছে গ 11 আজি 19 প্ৰশ্নটো হৈছে মহাভাৰতৰ যুদ্ধ কিমান দিন হৈছিল আপোনালোকৰ অপচনসমূহ হৈছে ক 18 খ 19 গ 20 ঘ 25 ইয়াৰ উত্তৰটো হৈছে ক 18 মহাভাৰতৰ যুদ্ধ 18 হৈছিল 20 প্ৰশ্নটো হৈছে অসম ক্ৰীড়া দিৱস কেতিয়া উদযাপিত হয় আপোনালোকৰ অপচনসমূহ হৈছে ক 15 খ 17 গ 20 ঘ 25 ইয়াৰ উত্তৰটো হৈছে খ 17 অসম ক্ৰীড়া দিৱস 17 তাৰিখে উদযাপিত হয় 21 প্ৰশ্নটো হৈছে কিতাপৰ পুৰণি দোকান কোনখন দেশত আছে আপোনালোকৰ অপচনসমূহ হৈছে ক নিউজিলেণ্ড খ ভাৰত গ শ্ৰীলংকা ঘ আমেৰিকা ইয়াৰ উত্তৰটো হৈছে গ শ্ৰীলংকা 22 প্ৰশ্নটো হৈছে গোটেই পৃথিৱীৰ ভিতৰত সকলোতকৈ বেছি কিতাপ কোনখন দেশত ছপা কৰে আপোনালোকৰ অপচনসমূহ হৈছে ক চীন দেশ খ ভাৰত গ থাইলেণ্ড ঘ জাৰ্মানী ইয়াৰ উত্তৰটো হৈছে ক চীন দেশ আজি 23 প্ৰশ্নটো হৈছে ভগৱান ৰামৰ মাতৃৰ নাম কি আছিল আপোনালোকৰ অপচনসমূহ হৈছে ক ৰাধিকা খ শান্তা গ উৰ্মিলা ঘ কৌশল্যা বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো ছাবস্ক্রাইব আৰু ভিডিঅ'টো লাইক কৰি দিব ধন্যবাদ ইয়াৰ উত্তৰটো হৈছে ঘ কৌশল্যা আজি 24 প্ৰশ্নটো হৈছে
কাঠিৰাভান এমফেটিয়ে কিমান ঘণ্টা একেৰাহে মহাত্মা গান্ধীজীৰ বিষয়ে ব্যাখ্যা কৰি বিশ্ব ৰেকৰ্ড কৰিছিল। আপোনালোকৰ অপচনসমূহ হৈছে ক 45 ঘণ্টা, খ 70 ঘণ্টা, গ 78 ঘণ্টা, ঘ 80 ঘণ্টা। ইয়াৰ উত্তৰটো হৈছে গ 78 ঘণ্টা। আজি 25নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ কোনখন ৰাজ্যৰ ৰেলৰ সুবিধা নাই। আপোনালোকৰ অপচনসমূহ হৈছে ক ছিকিম, খ গোৱা, গ বিহাৰ, ঘ মণিপুৰ। ইয়াৰ উত্তৰটো বাৰু কি হ'ব পাৰে আপোনালোকে কমেণ্ট কৰি জনাই দিব। তেনেহ'লে বন্ধু বান্ধৱীসকল আজিলৈ ধন্যবাদ।